এস্পিৰেণ্ট এই ভিডিঅ'টোত মই ৰঙিয়া কলেজত কি কোৰ্ছ আছে বা কি সাবজেক্ট আছে এক্সট্ৰা কি কোৰ্ছ আছে লগতে সিট কেপাসিটি কিমান তোমাৰ মনৰ পছন্দৰ সাবজেক্টটো আছে নে নাই হোষ্টেল আছে নে নাই এনেকুৱা সৰু সৰু টপিকত ডিসকাস কৰিম সো লেটস ষ্টাৰ্ট দা ভিডিঅ' মই একদম প্ৰথমে কোৰ্ছৰ পৰা কওঁতে বেছি পকাই নাথাকো তো ইয়াতে আৰ্টছত কি আছে চাবা ইকনমিক্স পলিটিক্যাল সায়েন্স ফিলসফি হিস্ট্রি ম্যাথস এডুকেশন জিওগ্রাফি সংস্কৃত এরবিক বড়ো ইংলিশ আৰু এছামিজ সায়েন্সত আছে ফিজিক্স কেমিষ্ট্ৰি ম্যাথস বায়োলজি জিওগ্রাফি স্ট্যাটিস্টিক্স কম্পিউটাৰ সায়েন্স আৰু ইকনমিক্স কমাৰ্চৰ মেজৰৰ কাৰণে সাবজেক্ট আছে একাউন্টেন্সি ফাইনেন্স হিউম্যান ৰিসোৰ্স ম্যানেজমেন্ট মাৰ্কেটিং ম্যানেজমেন্ট আৰু কোৰ সাবজেক্টত আছে বিজনেস অৰ্গেনাইজেশ্যন এণ্ড ম্যানেজমেন্ট ফিনান্সিয়েল একাউন্টিং ইণ্ডিয়ান ফিনান্সিয়েল সিস্টেম আৰু বাকি মই অকণমান সিট কেপাসিটিৰ কথা কওঁ ওভাৰঅল বিএত আছে 1000 বিএসসিত আছে 300 বিকমত আছে 300 মেজৰৰ কাৰণে কোট কিমান সিট কেপাসিটি আছে সেইখিনিও শুনি লোৱা এছামিজ আৰু বড়োত আছে 65 এৰবিক আৰু সংস্কৃতত 50 কৰি আছে ইংলিছত 40 ইকনমিক্সত আৰ্টছত আছে 40 আৰু সায়েন্সৰ কাৰণে আছে 10 এডুকেশনত 65 হিষ্ট্ৰীত আছে 55 ফিলসফি আৰু পলিটিক্যাল সায়েন্সত আছে 65 জিওগ্ৰাফিত 40 আছে আৰ্টছত আৰু সায়েন্সৰ কাৰণে আছে 5 মেথছত আৰ্টছৰ কাৰণে আছে 15 আৰু সায়েন্সৰ কাৰণে আছে 30 ফিজিক্স আৰু কেমিষ্ট্ৰিত 40 কৰি আছে আৰু বটানী আৰু জুলজি এই দুটাত 55 কৈ আছে ইয়াৰ লগতে ইয়াতে তোমালোকে BCA কৰিব পাৰা ইয়াতে আছে 30 সিট কেপাসিটি আৰু হাই সেকেন্ডাৰীত 45% থাকিলে তোমালোকে এডমিশন ল'ব পাৰিবা পাৰ সেমিস্টাৰ খৰচ হ'ব 12000 কৈ PGDCA আছে ইয়াতে 25 সিট আছে আৰু তুমি গ্ৰেজুৱেচন হ'ব লাগিব 8000 খৰচ হ'ব CCCA আছে ইয়াতে 25 সিট আছে হাই সেকেন্ডাৰী পাস কৰিলে হ'ল 5000 খৰচ হ'ব নেক্সট আৰু এক্সট্ৰা কোৰ্স আছে হেকেটা হৈছে হোটেল ম্যানেজমেন্ট এণ্ড কেটাৰিং টেকনলজি ইয়াতে পাৰ সেমিস্টাৰ খৰচ হ'ব 5000 ৰিটেইল ম্যানেজমেন্ট and information technology ইয়াতেও সেম 5000 এ খৰচ হ'ব মেডিকেল ল্যাবৰেটৰী টেকনিশিয়ান ইয়াতে পাৰ সেমিস্টাৰ খৰচ হ'ব 16000 ট্ৰেভেল এণ্ড টুৰিজম মেনেজমেন্ট ইয়াতে খৰচ হ'ব 5000 বেচেলৰ অফ ফিজিক্যাল এডুকেশন এণ্ড স্পৰ্টছ ইয়াতে 30 সিট আছে তোমালোকৰ খৰচ যাব পাৰ সেমিস্টাৰ 10200 যিবিলাকৰ খেলাত বহুত বেছি ইন্টাৰেষ্ট আছে তোমালোকে কৰিব পাৰা তাৰ লগতে ইয়াতে হোষ্টেল আছে গাৰ্লছৰ কাৰণে আছে সাগে 15000 পে কৰিব লাগিব এডমিশন ফিস টাইপ হ'ব ইয়াতে 45 সিট কেপাসিটি আছে বাকি আমাৰ সৰকাৰি নিয়ম অনুসৰি এডমিশন হ'ব সেই কাৰণে মই ইমান এটা ফিজৰ কথা এক্সপ্লেইন কৰা নাই সো ভিডিওটো যদি তোমাৰ ইনফৰমেটিভ টাইপ লাগিল তেনেহলে প্লিজ লাইক শেয়াৰ কৰিবা আৰু প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিবা এণ্ড থ্যাঙ্কস ফৰ ওয়াচিং আৰু কিবা ডাউট থাকিলে কমেন্ট সেকশনত জনাবা